Rajor Keba Taito, Corona Porjobhito Hose, Hamajik Hong Kramonoloi, Nogao Dorong, Korim Gonchilat, Hamajik Hong Kramonoloi, Zotil Rup. Ipale Kovijuta, Corona Takranto Hakotana Bahatase, Rajor Keba Tait, Corona Takranto Hose, Aroki Sikitsakormi, Todupuri, Covid Hotspotot, Porinoto Hose, Tespur, Kendrio Karakar. Rajor Covid Tristop, Poristiti, Kisun Yon Tronoloi, Ahise Zodu, Rajor Etio, Corona, Hamajik Hong Kramonor, Zotil Rup. Bare bare corona grahot police covid jujaru punor mohanogorir bokhisto thanar aroki akranto hoise covid 19 ot ebar janbahon hakar sahakari upoporidorshok saha 5 jon koi aroki akranto hoise coronat janbahon hakar sahakari upoporidorshok sukant de constable dipendas homeguard imran husain moinul hok aru joinal abedinor dehot bua goise covid 19 positive ইয়াৰ পূৰ্বে বখিষ্ট থানাৰ চালক সহ 4 জন আৰক্ষী আক্ৰান্ত হৈছিল কৰোনাত আৰক্ষী থানাখনত প্ৰায় 9 জন কৈ লোকৰ দেহত কোভিড পজিটিভ পোৱা গৈছে পূৰ্বে কিন্তু আৰম্ভ হৈছিল এজন উপপৰিদৰ্শকৰ পৰা আৰু তাৰ পিছত উপপৰিদৰ্শক দীপজ্যোতি ইংটিৰ যে হৰিদত পোৱা গৈছিল মাৰাত্মক কোভিড পজিটিভ কমলপুৰৰ একমাত্ৰ মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়খন দুদিনৰ বাবে সিল কৰি দিয়া হৈছে এগৰাকী এম্বুলেন্স চালক কোভিড 19ত আক্ৰান্ত হোৱাৰ পাছত প্ৰশাসনে সিল কৰিছে চিকিৎসালয়খন তাৎপৰ্যপূৰ্ণ যে কমলপুৰত এই পৰ্যন্ত 122 জন ব্যক্তি আক্ৰান্ত হৈছে কোভিডত কমলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ৰেপিড এন্টিজেন টেষ্টৰ ব্যৱস্থা কৰিছে স্বাস্থ্য বিভাগে কমলপুৰ আদৰ্শ চিকিৎসালয়ত এম্বুলেন্স ড্ৰাইভাৰ ভৱেন কাকতিৰ দেহত আজি কোভিড 19 পজিটিভ পোৱা গৈছে তেখেতে ৰেপিড এন্টিজেন টেষ্ট পৰীক্ষা কৰিছিল দুদিনৰ কাৰণে আমাৰ চিকিৎসালয়খন বন্ধ কৰাৰ ব্যৱস্থা কৰিছে ৰেপিড এন্টিজেন টেষ্ট আমি যোৱা শনিবাৰৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে 186 জন মানুহৰ আমি পৰীক্ষা কৰিছো তাৰ পৰা 14 জন মানুহৰ আমি কৰোনাৰ উপস্থিতি ধৰা পৰিছে নগাঁৱত সামাজিক সংক্ৰমণৰ গুৰুতৰ ৰূপ মঙলবাৰৰ পৰা হৈবৰগাঁও মৰিগাঁও বাছ আস্থানত আৰম্ভ কৰা ৰেপিড এন্টিজেন টেষ্টত 22 জনকৈ ব্যক্তিৰ দেহত ধৰা পৰিছে কোভিড 19 এই পৰিসংখ্যা আৰু বৃদ্ধি পোৱাৰ আশংকা কৰোনাৰ হটস্পট তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰ মঙলবাৰৰ দিনটোত 24 জনকৈ কয়দীৰ দেহত ধৰা পৰিছে কৰোনাৰ সংক্ৰমণ বিগত এসপ্তাহত কাৰাগাৰখনৰ দুজন নিৰাপত্তাৰক্ষী আৰু গুৱাহাটীৰ পৰা স্থানান্তৰ কৰা দুজন কয়দীও আক্ৰান্ত হৈছিল কৰোনাত ইয়াকে লৈ তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰত মুঠ 28 জন কয়দী কোভিড 19 পজিটিভ 23 জন পজিটিভ ওলাইছে আৰু তাৰ আগৰ দিনাখন 4 জন দুজন আপোনাৰ জেলৰে ষ্টাফ আছিলে এজনৰ নাম আছিল আপোনাৰ যুগল মহন্ত আৰু এজন আপোনাৰ জোনৰাম দাস বুলি দৰঙতো কৰোনাৰ ভয়াৱহ সামাজিক সংক্ৰমণ একেটা পৰিয়ালৰ 10 জন সদস্যৰ দেহত ধৰা পৰিছে কোভিড 19 আক্ৰান্তৰ ভিতৰত আছে এটি দুবছৰীয়া শিশু দৰঙত কোভিড আক্ৰান্তৰ সংখ্যা 1030লৈ বৃদ্ধি হৈছে কৰিমগঞ্জ জিলাতো সামাজিক সংক্ৰমণে লৈছে জটিল ৰূপ বিগত 24 ঘণ্টাত 6 মহীয়া শিশুসহ 30 জনকৈ লোক সংক্ৰমিত হৈছে কৰোনাত ইয়াৰে 27 জনৰে নাই কোনো ভ্ৰমণ বৃত্তান্ত চহৰখনৰ ৰেলৱে কলনী এলেকাৰ 6 মহীয়া কণমানি শিশুসহ 22 জনকৈ ব্যক্তি সংক্ৰমিত হৈছে কৰোনাত উল্লেখযোগ্য যে বিগত সপ্তাহত কৰিমগঞ্জ ৰেলৱে কলনীত 1গৰাকী লোকৰ মৃত্যু হোৱাৰ দুদিনৰ পাছত তেওঁৰ ফলাফল কোভিড 19 পজিটিভ পোৱা গৈছিল ইয়াৰ পাছতে মৃতদেহ সৎকাৰৰ বাবে যোৱা 43গৰাকী ব্যক্তিৰ স্বাব পৰীক্ষা কৰিছিল প্ৰশাসনে আৰু ইয়াৰে 22 জনৰ দেহত পোৱা গৈছে কোভিড 19 পজিটিভ ইপিনে কৰিমগঞ্জ জিলা উপায়ুক্ত কাৰ্যালয়ৰ 4থ বৰ্গৰ এগৰাকী কৰ্মী জিলা উপায়ুক্তৰ ব্যক্তিগত সচিব আৰু এজন চিকিৎসকো আক্ৰান্ত হৈছে কৰোনাত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱালৈ লক্ষ্য কৰি মঙলবাৰে দিহা কোভিড ৰোগীৰ বাবে কচুৱাদাম মডেল চিকিৎসালয়খন দ্বিতীয় কৰোনা হস্পিতালৰূপে মুকলি কৰিছে প্ৰশাসনে কৰিমগঞ্জ জিলাত এতিয়ালৈ 595 জন কৰোনাত আক্ৰান্ত হৈছে 3জনকৈ ব্যক্তি মৃত্যু হৈছে কোভিডত আক্ৰান্ত হৈ ইপিনে ওদালগুৰি জিলাত কৰোনা সংক্ৰমণ দিনে দিনে বৃদ্ধি পাইছে শেহতীয়াকৈ ওৰাং সামূহিক স্বাস্থ্য কেন্দ্ৰৰ সন্তোষী নাথ নামৰ চিকিৎসকজন কোভিডত আক্ৰান্ত হোৱাৰ পাছত
স্বাস্থ্য কেন্দ্রটি কন্টেইনমেন্ট জোন রূপে ঘোষণা করা হয়েছে। ব্যুরো রিপোর্ট, নিউজ লাইভ।